এজন খেলুৱৈ কিমান ভাল পালে আপুনি কৰিব পাৰিব দুঃসাহসিক কৰ্ম। ক্ৰিকেট ইতিহাসত প্ৰায়ে দেখিবলৈ পোৱা যায় কঠোৰ নিৰাপত্তা বেষ্টনী অতিক্ৰম কৰি গেলাৰীৰ পৰা খেলপথাৰত প্ৰৱেশ কৰা। এনে দুঃসাহসিক কাম কৰিবলৈ হ'লে খেলুৱৈজনৰ প্ৰতি কিমান ভাল পোৱা থাকিব লাগিব সেয়া অনুমান কৰক আপোনালোকে। এনে ঘটনা আকৌ এবাৰ দেখা গ'ল চলিত টি টুৱেণ্টি বিশ্বকাপৰ ছুপাৰ টুৱেলভৰ শেষৰ মেচখনত। উল্লেখযোগ্য যে চলিত টি টুৱেণ্টি বিশ্বকাপৰ ছুপাৰ টুৱেলভৰ শেষৰখন মেচ অনুষ্ঠিত হৈছিল 6 নৱেম্বৰত ভাৰত আৰু জিম্বাবৱেৰ মাজত। প্ৰথম ইনিংছৰ 17 নম্বৰ অভাৰত ঘটিল এই ঘটনা। ফিল্ডিং কৰি থকা টীম ইণ্ডিয়াৰ অধিনায়ক ৰোহিত শৰ্মাৰ এজন কম বয়সৰ যুৱ অনুৰাগী নামি পৰিল খেলপথাৰত। অনুৰাগীজনৰ মুখমণ্ডলত ৰোহিতৰ প্ৰতি থকা অজস্ৰ ভালপোৱা। দুৰন্ত গতিৰে প্ৰিয় খেলুৱৈজনৰ ওচৰলৈ দৌৰি যোৱা অনুৰাগীজনে দৃষ্টি কাঢ়িছিল লাখ লাখ দৰ্শকৰ। নিৰাপত্তাৰক্ষী দৌৰি জঁপিয়াই পৰিল অনুৰাগীজনৰ ওপৰত, পলম নকৰি টানি নিবলৈ চেষ্টা কৰিলে অনুৰাগীজনক। ৰোহিত শৰ্মাই অনুৰাগীজনক সুকলমে বাহিৰলৈ নিবলৈ নিৰাপত্তাৰক্ষীক অনুৰোধ কৰা দেখা পোৱা গ'ল। পাছত যুৱকজনক 6,50,000 টকাৰ জৰিমনা লগোৱা হ'ল। অনুৰাগীজনৰ প্ৰিয় খেলুৱৈ ৰোহিত শৰ্মাক সংবাদমেলত এই বিষয়ত প্ৰশ্ন কৰাত খেলুৱৈজনে কয়, ICCৰ নিয়ম ভংগ কৰি অনুৰাগীসকলে এনে কৰা উচিত নহয়, অনুৰাগীসকলে কষ্ট পালে আমি মনত দুখ পাওঁ। লগতে অনুৰাগীজনৰ ওপৰত লগা জৰিমনা ৰোহিত শৰ্মাই বহন কৰিব বুলি জানিবলৈ দিয়ে। খেলুৱৈজনৰ অনুৰাগীৰ প্ৰতি এনে মহানুভৱতাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। লগতে অনুৰাগীয়ে আশা কৰিছে এই মহান খেলুৱৈজনৰ নেতৃত্বতে দলটোৱে টি টুৱেণ্টি বিশ্বকাপ ভাৰতৰ দখলত ৰাখিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।